আজি এক সপ্তাহ ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ভূটানৰ যি নদী বান্ধৰ পৰা আমি দেখিবলৈ পাইছোঁ বাঢ়নি পানীয়ে যি পল্লা নদীৰ লগতে গোটেই অসমৰ চুকে কোণে বানপানীৰ প্ৰভাৱত বহু মানুহৰ অসুবিধা ক্ষয় ক্ষতিৰ সন্মুখীন হৈছে। নদীৰ পৰা আৰম্ভ কৰি নদীৰ দাঁতি কাষৰীয়া যিবিলাক এলেকাধীন মানুহ আছে, তাৰপিছত যি শস্য খেতি বাতি সেই খেতি বাতিবিলাক নষ্ট হৈছে। পুখুৰীৰ যিবিলাক মাছ আছিল সেই পুখুৰীৰ মাছবিলাক বহু ক্ষতিৰ সন্মুখীন হৈছে। যিসকল গৃহস্থ যিসকল ক্ষুদ্ৰ ব্যৱসায়ৰ লগতে ক্ষুদ্ৰ ব্যক্তিসকল কৃষক শ্ৰেণীৰ ব্যক্তিসকলক বেছি ক্ষয় ক্ষতি আমি দেখিবলৈ পাইছোঁ। আৰু এই ক্ষেত্ৰত যি অসম চৰকাৰৰ যি ধৰণৰ তৎপৰতা থাকিব লাগিছিল, অসম চৰকাৰৰ কোনো ধৰণৰ ইয়াতে আমি ক্ষীপ্ৰতাৰে তেখেতসকলৰ কাম দেখিবলৈ পোৱা নাই। MLA সকলৰ, মন্ত্ৰীসকলৰ, মিনিষ্টাৰসকলৰ লগতে সাংসদসকলৰ যি কাম থাকিব লাগিছিল এই কামত আমি মোটেও সন্তুষ্ট নহওঁ। আমি সচেতন ৰাইজে ধিক্কাৰ জনাব খুজিছোঁ। লগতে স্পেচিয়েলি বৰপেটাত যি দেখাবলৈ পাই আছোঁ, বৰপেটাৰ কিছুমান স্পৰ্শকাতৰ ঠাই আছে, সেই ঠাইত আজিলৈকে ঘৰৰ চোতালত পানী, ঘৰৰ চোতালৰ লগতে চকীয়েদি পানী, এনেকুৱা পৰিৱেশ। মানুহৰ থকাত বহুত অসুবিধা হৈছে, মানুহৰ খোৱাত বোৱাত বহুত অসুবিধা হৈছে, চলাত বহুত ধৰণৰ কষ্টৰ সন্মুখীন হৈছে। সেইকাৰণে মই ক'ব খুজিছোঁ, এই যি বানপানীৰ যি ধৰণৰ তাণ্ডৱ, বানপানীৰ যি প্ৰকোপ অসমত যি ধৰণৰ বানপানী হ'ল, এই বানপানী কেনেকৈ নিৰাময় কৰিব পাৰি, কেনেকৈ ৰোধ কৰিব পাৰি, তাৰ কাৰণে অসম চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টিগোচৰ কৰিব লাগে। লগতে অসমৰ সৰ্বসাধাৰণ ৰাইজৰ যি ক্ষয় ক্ষতিৰ সন্মুখীন হয় সেই ক্ষতিপূৰণ হিচাপে তেখেতসকলক স্পেচিয়েলি ইমাৰ্জেঞ্চি পেকেজ ঘোষণা কৰিব লাগে। বহুবাৰ কৈ আছোঁ, অসমত আচলতে স্পেচিয়েল ৰাজ্য ঘোষণা কৰিব লাগে। অসমখন বানাক্ৰান্ত বানপীড়িতসকলৰ সাহায্যাৰ্থে তেখেতসকলক আগুৱাই নিয়াৰ কাৰণে অসম চৰকাৰৰ লগতে কেন্দ্ৰীয় চৰকাৰে এনেকুৱা পদক্ষেপ হাতত ল'ব লাগে, যি পদক্ষেপে গোটেই পৰৱৰ্তী যি বানপানী বা পৰৱৰ্তী সময়ত যাতে এনেকুৱা ক্ষতিৰ সন্মুখীন নহয়, সেই ক্ষতিৰ কাৰণে তেখেতসকলে মাথাউৰি বান্ধ নিৰ্মাণ কৰাৰ কাৰণে অনুৰোধ কৰিছোঁ। লগতে বিশেষভাৱে অনুৰোধ কৰিছোঁ যে অসম চৰকাৰে ইয়াৰ ওপৰত বিশেষভাৱে তৎপৰতা হাতত লওক, বিশেষ পদক্ষেপ হাতত লওক।